মোৰ ল'ৰা ছোৱালীয়ে খেলিবলৈ এখন পাৰ্ক নাই, চুইমিং পুল নাই, এ চি নাই, তথাপিও 1200 টকা খাটাং। এক মিনিট, আপুনি আচলতে কোন? কি হৈছে? কোনো কথাই মানে চিৰিয়াছলি নলয় পায় আপুনি, কৈছো নহয়। কোনে কথা পাতি থাকে আপোনাৰ লগত? অ ৰবচোন, এই কলিতা পুলিচৰ খবৰটো কি হল? ঠাণ্ডাত বহি নাথাকিবা, আহা ভিতৰলৈ আহা। অ বাইদেউ, লাগলি মোক চিৰিয়াখানাৰ সেই বাঘুৰ গঁড়ালতে সুমাই থৈ যাওক, তথাপিও মই মোৰ ৰুমত নাযাওঁ। ঠিক আছে, তই ৰুমলৈ নাযাওঁ নাই, হাতিমুৰি আৰু মোৰ সোমাই থাকি যা নে কাষত থাকিবলৈ তোৰ ভয় লাগিছে? মা কচম কাকতি দা, হাতৰ কথা নকব, সি খাব পালি চব পাৰি যায়, এতিয়া সি সেইজনীৰ লগত জইন কৰিছে। হে, ইমান সোনকালে পাৰ্টি বদলি কৰিলে, ইয়াক বুজিছ MLA কৰি পঠিয়াব লাগিব, ই তেতিয়া হাঁহ পাৰ ব্ৰইলাৰ বিচাৰি পাৰ্টি বিচাৰি ফুৰিব। আপুনি ফুটি বেছি নহয়, এনকি যদি থাকিব লগা হয় নহয়, মই কিন্তু চব এৰি গুচি যাম। চব মানে ভাড়া ঘৰ? নহয়, এই পৃথিৱীৰ পৰাই কেবাবাৰো মৰিবৰ কাৰণে তাই কৰিলো, মানুহগিলাখনে ইমান ডিষ্টাৰ্ব দিয়ে নহয়। অ কাকতিদা, আজি মৰাটো ফাইনেল। কলিতা, অ কলিতা, তেনে কাম নকৰিবা, বুজা নাই, মই আছো নহয়, চোৱা কাইলৈ ৰাতিপুৱা মই তোমাৰ চব কথা পাতিম। চাকচোন, মোৰে ভাড়া ৰুম, তাই এতিয়া তাতে নিগাজিকে থাকিব লৈছে। অ মই কিবা কি বাংলাদেশী নেকি? এ নহয় নহয় নহয়, মই থাকোঁতে এই কমলা কাকতি হৌকা ধৰা থাকোঁতে তুমি একো চিন্তাই নকৰিবা, কোনো বাংলাদেশী সোমাব নোৱাৰে তোমাৰ ঘৰত, তুমি একদম চিন্তা নকৰিবা, বুজা নাই। এই তই আমাৰ সেই খিৰিঘৰটোত মানে দীপকৰ ৰুমটোত থাক গৈ, বিছনা কাপোৰ কানি চব আছে, এইবিলাক চব আমাৰ বস্তু। থেংক ইউ কাকতিদা। এ কলিতা পুলিচ, তই এইগিলাখান কি মহাপাপ কৰিছিলি, তোৰ আজি এনাই দেখা হল। কিবা কৰিছিলি চাগে? আইঅ দেহি, ইয়াৰ কিন্তু আজি ৰাতি যে চৰ্দি লাগিব খাটাং। কিয়? টপা মূৰত নিয়ৰ পৰিছে না? অ হয়তো। ইমান সুন্দৰ খানা খাই থাকিব মন যায় পা। অ নবৌ, কথা এটা কোৱা, ইমান সুন্দৰ খানা বহুত দিনৰ মূৰত খালো দেই। অ নবৌ, আপোনাৰ হাতত কিন্তু যাদু আছে, মানি কৈছো পাই। অ কি হ'ল, আপুনি মোৰ মুখৰ ফালে চাই আছে যে, খাওকগে যাওক। মোৰ চুইটহাৰ্ট হানি কেৰি কেনেকৈ খাও কোৱাচোন বাৰু। আহা, খোৱা বোৱাত সেইবোৰ কথা নচলে, বুজিছে, নিজৰ পেট নিজৰ কথা। আৰু এটা কথা, পুলিচ কাইদেউ হবলা আপোনাৰ কথা চিন্তা কৰিছে, ক'ৰবাত এগালমান খাই গেলা হৈ পৰি আছে। ভণ্টি, অ ভণ্টি, হে আহ আকৌ, 8 বাজি গ'ল। ভণ্টি, ঐ, এই মানে বিয়াৰ পিছত একদম গাধা হৈ গ'ল। ঐ কি হ'ল, ইমান তৃপ্ত হৈ ওলাইছ যে, তোৰ দেখোন চাকৰি নাই। মই জানো নহয়, তুমি যে মনে প্ৰাণে বিচাৰা মোৰ চাকৰিটো নাথাকক, তেতিয়াহে মোক গালি পাৰি থাকিব পাৰিবা, না কাম্মা না লায়াক। ধৰতিকা বোজ, এই তোক কোনে ক'লে তোৰ চাকৰি নহ'লে মই ভাল পাম বুলি? হা, তোৰ চাকৰি হ'লে আটাইতকৈ সুখী মানুহটো হ'ম মই। হ'ব, নতুন চাকৰি এটাত জইন কৰিবলৈ গৈ আছো। আৰে ৱা, এটা চাকৰি যোৱাৰ লগে লগে নতুন চাকৰি আহিয়ে গ'ল, ইমান ফাষ্ট, ইমান দ্ৰুত পৰিৱৰ্তন। বাই দা ৱে, চাকৰিটো বাৰু কি? এতিয়ালৈকে বিশেষ গম পোৱা নাই,
কিন্তু দরমহার লগতে যে কমিশনটো আছে সেইটো হলে জানো। কিন্তু যিয়ে নকৰ কিয় মানুহ চিনিবলৈ চেষ্টা কৰিবি। দুদিনমান আগতে কেওঁতে তোৰ কি অৱস্থা কৰিছিল তই পাহৰি গলি নেকি? তই জলকি নাযাওঁ কিয়? কেওঁতৰ নিচিনা মানুহ যতে ততে পাবি। যেতিয়া এইবোৰ কথা ভাবিছিলো তেতিয়াতো কাৰো কাণ সাৰি নহল। এতিয়া মই বিবাহ পাশত আবদ্ধ নহওঁ। যি এইবোৰ বুজিব লাগে বুজি পাইছে চাগে। যাওঁ তোৰ দাদাই একদম ঠিক কথাকেই কৈছে। ইমান দিনে তোমালোকে নাতিৰ মুখ দেখিলাহেঁতেন, চব তোমালোকৰ গাতেই ভুল। জন্ম মৃত্যু বিবাহ এইবোৰ এইবোৰ মানুহৰ হাতত নাথাকে। এইবোৰ ঠা গল গৈ। বাহ, নিজৰ ডাইলগ শেষ হ'লতো। দেখোন বৰ ভাল কাম কৰিলে নহয় আপুনি আহিছে। আপোনাৰ কাৰণে মই মিঠাই থৈ দিছো, আজি কিন্তু চাহ খাইহে যাব লাগিব। মোৰ চাহ খাবা অকমানো সময় নাই, বৰা ঘৰত আছে না নাই? এ বহকচোন বহক আগতে। ঐ বৰাক মা, বৰাৰ লগত মোৰ কথা আছে। ঐ এখেতে গা ধুৱাবলৈ যা যোগাৰ কৰি আছে। ঐ কাক গা ধুৱাবা যা যোগাৰ কৰিছি? ঐ তৰচোন চানা পানা নাই স্কুটাৰখন। এই স্কুটাৰখন একেবাৰে চেম্পু টেম্পু দি ৱাশ্ব কৰিব বোলে। অ' তেতিয়াহ'লে জল্দি জল্দি কৰিবা দিনা। বৰাৰ লগত মই উজান বজাৰত যাব লাগে। আমাৰ ব্ৰহ্মৰ বোলে লোকেল মাছ খাবা মন গৈছে। ৱা, এখেতে আকৌ কি কৰিব? নে আমাকো খুৱাম বুলি ভাবিছে? তই কোন নাজানা, মই বৰাৰ লগত স্কুটাৰত যাম। স্কুটাৰখন কিয় লৈছি? আমাৰ কাৰণে লৈছি হয় না নহয় কচোন? নহ'ব দে, এইখন কি চৰকাৰে আমাক সমাজ সেৱাৰ কাৰণে এনে দিয়া বুলি ভাবিছে নি? নগদ 5,000 টকা দি কিনি আনিছে, 2,000 টকীয়া দুখন, 500 টকীয়া দুখন। নহব দে, এখেত যাব নোৱাৰে। বা, তোৰ এমান ফুটা দিনা। অ কৈছোতো, আপুনি খোজ কাঢ়ি যাওক। অ আপুনি কব নোৱাৰে হব পাই, এইকেইদিন এনেও লোকেল মাইকী মানুহক স্কুটাৰ গাড়ী এইবিলাকত উঠোৱাটো বন্ধ কৰি দিছে। হেই, কিয় বন্ধ কৰিছে? আপুনি চাগে টিভি চোৱাই নাই ন? এইকেইদিন দেখোন নিউজত দিনে ৰাতিয়ে দিয়েই আছে বোলে লোকেল মাইকী মানুহক স্কুটাৰ বাইক এইবিলাকৰ পিছত উঠাব নালাগে, উঠালে ফাইন, ফাইন 1,000 টকা। হেই, মই 1,000 টকা দিয়াত নাই দেই, মই ফাইন চাইন দিয়াত নাই, তাতকে মই চিটি বাছতে যাম। হেই, মই যাম দে। স্কুটাৰত উঠিবলৈ আহিছে, ধেমালি পাইছে। আপুনি মাইকী মানুহ হয়, মাইকী মানুহৰ দুখ বুজা নাই। মই নুবুজো, কাৰো দুখ বুজাৰ কথা নাই। তুমি যোৱা ইয়াৰ পৰা, ওলোৱা সোনকালে, বেগ লোৱা আৰু যোৱা। অ দাদা, আপুনিয়ে কিবা এটা কৰক, আপুনি মোৰ মনৰ কথাবোৰ বুজি পায়। তোমাৰ মই না না, ওৰা কি ঘোষণা কৰি থৈ গ'ল শুনা নাই? তুমি বেয়া নাপাবা। ভাড়া ঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম, আগবহাইছে জিওনি S6s, সুইচ টু এয়ারটেল 4G আর পাওক 12 মাহলৈ ফ্রি ডেটা। নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টমান টাহে, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, টিভিএস আপাচি RTR আর সাইকেল পিওর আগরবাত্তি। ওরা হেন্দুরখানি ময়ে লগে দেও দাহা। ভয় খাই গলো দেই। ইয়াত ভয় খাবলগীয়া কি কথাটো হ'ল? বাইদেউ বহকচোন বহক, আপুনি আমাৰ ঘৰলৈ আহিছে, বৰ ভাল লাগিছে। এনেও আপোনালোকৰ ঘৰলৈ চিনাকি হ'বলৈ গলোৱেহেঁতেন। কোনো দৰকাৰ নাই, কোনো দৰকাৰ নাই। তোমাৰ নিচিনা এজনী ছোৱালীৰ লগত মোৰ চিনাকি হোৱাৰ কোনো আগ্ৰহ নাই। আৰু তুমি যে আমাৰ ঘৰ কৰি আছা কিহৰ কাৰণে? এইটো মোৰ ঘৰ, মই কলিতাক ভাড়ালৈ দিছো। কিয়? মই কলিতাৰ পত্নী নহয় জানো? কিহৰ পত্নী? কলিতা পুলিচৰ এজনী ঘৈণীয়েক থাকোঁতে আকৌ কিহৰ পত্নী? হা, এইবিলাক দুই নম্বৰী মৰিয়াত নচলিব। মই কৈছো মুঠতে ইয়াৰ পৰা তুমি ওলোৱা, ইমিডিয়েট ওলোৱা, ওলোৱা।
হেৰি এগৰাকী পত্নীক তেনেকৈ খৰখালি কৰি দিলে নহব নহয়। মই দোস্তৰ মত ফেচবুকত বিয়া হৈছো। থোৱাহে তোমাৰ ফেচবুক চেচবুক কথা কবলৈ আহিছে। ইয়াত অকল কলিতা পুলিচে থাকিব পাৰিব, তাৰ বাহিৰে কোনো থাকিব নোৱাৰে। এইটোৱে মোৰ খাটাং কথা। তোমাৰ কাৰণে কলিতা পুলিচ মানুহটোৱে আজি গোটেই ৰাতি ঠাণ্ডাত বাহিৰত থাকিব লগা হ'ল। অ বাইদেউ, আপুনি মাইকী মানুহ হৈ মাইকী মানুহৰ দুখ বুজা নাই। মই নুবুজো, কাৰো দুখ বুজাৰ কথা নাই। তুমি যোৱা ইয়াৰ পৰা, ওলোৱা সোনকালে, বেগ লোৱা আৰু যোৱা, যোৱা সোনকালে, বেগ লোৱা, বেগ লোৱা, বেগ লোৱা আৰু আহা আহা আহা। আপুনি কিন্তু এগৰাকী ফেচবুকৰ সঁচা প্ৰেমিকা কেনেদৰে অপমান কৰিছে, আপোনাৰ পাপ হ'ব। হেৰা, সঁচা মিছা প্ৰেমিকা কিটো আছেহে? ফেচবুকৰ প্ৰেমিকাবিলাক দেৱী নেকি? হা, পূজা কৰিব লাগিব। মই অকলে প্ৰেম কৰা নাই, তেখেতেও প্ৰেম কৰিছে, আমি দুইজনে প্ৰেম কৰিছো। বাহিৰ কৰি দিলে দুইজনকে বাহিৰ কৰি দিয়ক, তেতিয়াহ'লে আমি ৰাস্তাত দুইজনে মুক্ত বিহংগৰ দৰে উৰি ফুৰিব পাৰিম। একদম শুদ্ধ কথা কৈছে। একো শুদ্ধ কথা কোৱা নাই। হেৰা, মুক্ত বিহংগৰ দৰে বলিয়া কুকুৰৰ দৰে ঘূৰি ফুৰিব পাৰিবা। হেৰা, নাপায়, ইমান বেয়া শব্দ ব্যৱহাৰ নকৰিবা। কিয় নকৰিম, কিয় নকৰিম? নে আপোনাকৈ ফেচবুকৰ হোটেল লম্বিছে? হা, ক'ব নোৱাৰি নহয়। আজিকালি এই ডেকাবিলাকতকৈ বুঢ়াবিলাকৰ ফেচবুক অনবৰতে অন হৈয়ে থাকে, মোবাইলটো একেবাৰে মূৰতে গুজিয়ে থাকে। বেজবৰুৱাৰ দৰে? কোন বেজবৰুৱা? হ'ব, মানে মানে থাকক। আৰু তুমি শুনা, তুমি এতিয়াই ওলাই যাবা। এখন ভাল সংসাৰ ভাঙি এখন অবৈধ সংসাৰ পাতিব নাপায়, কথাটো মনত ৰাখিবা। সোনকালে ওলাই যাবা। অ' দাদা, আপুনি কিবা এটা কৰক, আপুনি মোৰ মনৰ কথাবোৰ বুজি পায়। তোমাৰ মই না না, ওৰা কি ঘোষণা কৰি থৈ গ'ল শুনা নাই? তুমি বেয়া নাপাবা, অৱশ্যে কলিতা যদি সৈমান হ'ল হয় তেতিয়াহ'লে কথাটো অলপ বেলেগ হ'ল হয়। আৰু এটা কথা, তুমি যদি কলিতাক তোমাৰ প্ৰেমৰ জালত আবদ্ধ কৰিব পাৰা তেনেহ'লে মই চব খুলি দিম। কি? মোৰ ভাড়াঘৰৰ দুৱাৰ, খিৰিকী। আৰু শুনা, এই মিশনত যদি তুমি সাকসেস হব পাৰা তেনেহলে লাইলা মজনু, হি ৰঞ্জা, হেমন্ত কমলাৰ প্ৰেম কাহিনীৰ দৰে তোমালোকৰো প্ৰেম কাহিনী অমৰ হৈ থাকিব। যাবা দেই। ভাল ধুমুহা এজাক মূৰৰ ওপৰেদি পাৰ হৈ গ'ল। আচ্ছা, এই কামটো যদি কলিতাই কৰা নাই তেনেহলে কোনে কৰিলে বাৰু? দীপক নেকি? নেকি নহয়, ইয়ে হয়, ইয়ে হ'ব লাগিব। আচ্ছা বেটা, আহ লগৰ ল'ৰা ৰুমত ৰাসলীলা সামৰণি কৰি আহ, তই, তোক মই দি আছো। বৰমণিয়ে মোক কঁকাল নচুৱাই নচুৱাই বিচাৰি আহিছিল, কিয়? ইমান জঁপিয়াই পৰিব নালাগে, আপোনাক বিচাৰি অহা নাছিল, স্কুটাৰখনৰ পাছৰ ছিটটো বিচাৰিহে আহিছিল। বম হয় উজান বজাৰৰ লোকেল মাছ খাব, বৰাই স্কুটাৰত উঠাই নিব লাগে। ভালে হ'লহেঁতেন, তেল অলপমান ভৰাই লোৱা হ'লে 10 টকামান লাভ হ'লহেঁতেন। লাভ হ'ব নে কি হ'ব, মোৰ চব জনা আছে। ঐ হি হাসিনা জব রুঠ জাতি হ্যায় তো। বৰমণিয়ে মোক কঁকাল নচুৱাই নচুৱাই বিচাৰি আহিছিল, কিয়? ইমান জঁপিয়াই পৰিব নালাগে, আপোনাক বিচাৰি অহা নাছিল, স্কুটাৰখনৰ পাছৰ ছিটটো বিচাৰিহে আহিছিল। বম হয় উজান বজাৰৰ লোকেল মাছ খাব, বৰাই স্কুটাৰত উঠাই নিব লাগে। ভালে হ'লহেঁতেন, তেল অলপমান ভৰাই লোৱা হলে 10 টকামান লাভ হলহেঁতেন। লাভ হব নে কি হব, মোৰ চব জনা আছে। হে, ঘনে ঘনে ব্ৰেক মাৰিলেহেঁতেন, তাৰপিছতে গাঁতত সোমোৱাই দিলেহেঁতেন, এইবোৰ মই বহুত শিকিলো। হে তাহানি অভিজিৎ দা, দেৱজিৎ দাহঁতে এইবোৰ মোক শিকাই থৈছে। হেৰা, মই তোমাৰ সেই অভিজিৎ দা, দেৱজিৎ দা নহয়, বুজিছা? ই চব মতা মানুহ একে। শুনক, মই পাছৰ ছিটটোত চুনে পুৱন ছিট এটা দি থম, তাৰপিছত কোনো উঠিব নোৱাৰিব, কোনোবা উঠিলে মই গম পাম। যদি কোনোবা উঠে আপোনাক কি কৰিম ভাবি চাব, আৰু এইখনকে মোহাৰি থাকিবনে? আহক, হাতে নকি। হ'ব হ'ব, গৈ আছো, ব'লা, মই গৈ আছো, ব'লা, এইখন মচি শেষ কৰি লওঁ।
कोई हसीना जब रूठ जाती है तो। ए रोई थके मय बे आपाओ माने ए माटी दियो केले तने के उफ आनि बोले हुनकाले आनि बोले किया ने ओ दा तू साकरी तो कन्फर्म हुआ बोली कले ओहो कन्फर्म हे एक हप्ता भीतर ट्रेनिंग तार पिसर ड्यूटी दे ভালে হইছে অনবৰতে তোৰ যে মুৰটো গৰম হৈ থাকে এতিয়া যে ঠাণ্ডা হ'ব ল সেইটোৱে ভাল হৈছে ঐ তহঁতি বহিলিয়ে যে হা মোৰ অকলে অকলে কাম কৰি আমনি লাগিছে আৰু চব মই অকলে কৰিব লাগে বস্তুখিনি অনাততো সহায় কৰি দিব পাৰ ঘৰ চাফা কৰা ভাত ৰন্ধা কাপোৰ ধোৱা চব কৰিব লাগে মই কৈছো নহয় ভাগ্য ভাল ককাৰ গ'ল নহলে মোকো অকণমান চেঞ্জ লাগে আচোন অকণমান সহায় কৰি দেহি ইহঁতবোৰো মানে বৰ বেলেগ এটা দি থৈ গ'ল দেই এ হয় অ মোকো অলপ চেঞ্জ লাগে এই ঘৰত কুমাই কুমাই কিবা আমনি লাগি গৈছে তোক আকৌ কিহৰ চেঞ্জ লাগে আৰু এখন ঘৰত তো একো চেঞ্জ বিচাৰি লাভ নাই তই ভাল কিবা এটা ভাবিলো তোৰ বেয়াই হ'ব একো লাভ নাই অ মা আমি ফুৰি আহো গৈ বলা দুই তিন দিনমানৰ কাৰণে মোৰো মন যায় বুজা নাই কেইটামান দিন ঘৰখনৰ পৰা বাহিৰত নিশ্চিন্ত মনে থাকিবলৈ মোৰো মন যায় কিন্তু নোৱাৰো নহয় ঘৰখনৰ জানো কম লেঠা হা হয় দে ঠিকেই কৈছা বৰ কষ্ট তোমাৰ কিন্তু ভণ্টিয়ে ঠিকেই কৈছে মা কৰবালে কিন্তু দুদিনমানৰ কাৰণে গলে আমি ফ্ৰেছ হৈ আহিম ন অ বলা বলা কবালে যাও আৰু দেউতাকক কথাটো কোৱা মই গলে কম অহতি ক দেউতাৰ কথাহে কিবা কৰে মই কলে আকৌ লাগিব এখন আচ্ছা এতিয়া ভাত কিটা খা ঐ দেউতা কেনে গলো হেৰি হয়নে হেৰি ভাত বাঢ়িছো আহক হে নাই নহয় মুখেৰে নামাতে মানে মই ভাগে ভাগে নিমন্ত্ৰণ দিব লাগিব ভাত খাবলৈ এওঁলোকক কৈছো নহয় মই নাথাকিলে এইবোৰ এইবোৰ কেনেকে যে চলিব লঘুণে মৰিব বাপেকে ওল দা আমাৰ কিন্তু সঁচাকৈ বহুত দিন হ'ল ন কলৈকো নোযোৱা অ অৱশ্যে এবাৰ গ'লেও তোৰ এতিয়াই সোনকালে যাব লাগিব পিছত আকৌ মোৰ অফিচটো থাকিব নহয় সেইটোৱে দিগদাৰ এতিয়া কলৈ যাব লাগে সেইটো চিন্তা কৰিব লাগিব ন সেইটো পিছত চিন্তা কৰিম এতিয়া ভাত খাই লওঁ ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি Co-powered by Anmol Butterback অতিরিক্ত মাখনেরে ভরপুর Godrej Expert Rich Cream আগবঢ়ালে জিওনি এস সিক্স এস সুইচ টু এয়ারটেল ফোর জি আর পাওক বারো মাহলে ফ্রি ডেটা নিহার ন্যাচারেলস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া ফোর জি অফিসার চয়েস ব্লু স্যালুট টমান টাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আর টি আর আর সাইকেল পিওর আগরবাতি